Good morning, 18. Punar bondha kuthori pura riser dollar khobhabati totha krikhog neta okhil gogoi likhile potro. Ebar jailor pura rajya bakhilo potro likhi Cadbury bisphoron ghatale okhile. Kinu kiki ase okhil gogor ei potrot saahok. Bondha kuthori pura punar okhil gogor bisphorok potro. RSSot jog dile loge loge jaminor aashwak diya hoisil okhil gogor. Bondi jibonor asol khotyobur janabo bisarise okhil gogoi. অখিল গগৈয়ে পত্ৰযোগে ফাদিল কৰিলে বন্দী জীৱনৰ বহু গোপন তথ্য পত্ৰত দাবী কৰা মতে গুৱাহাটী এনআইএ আদালতত থিয় কৰাই আদালতৰ অনুমতি নোলোৱাকৈ নিশা গোপনে বিমানেৰে অখিল গগৈক নিয়া হৈছিল 18 ডিচেম্বৰৰ পুৱতি নিশা অখিল গগৈক ধৰুৱা হৈছিল এনআইএৰ মুখ্য কাৰ্যালয়ৰ এক নং লকাপট এনআইএৰ লকাপটে অখিলক দিয়া হৈছিল আৰএছএছত যোগ দিয়াৰ প্ৰস্তাৱ আৰএছএছত যোগ দিয়াৰ প্ৰস্তাৱ নাকচ কৰাত বিজেপিত যোগদান কৰাৰ প্ৰস্তাৱ উঠিছিল বিজেপি যুক্তি অসমৰ খালি বিধানসভাৰ আসনত নিৰ্বাচন খেলি বিজেপি চৰকাৰৰ মন্ত্ৰী হোৱাৰ প্ৰস্তাৱ দিয়া হৈছিল অখিল গগৈ সংগ্ৰামী জীৱন ত্যাগ নদীবান্ধৰ আন্দোলন বন্ধ কা বিৰোধী আন্দোলনৰ বাবে চৰকাৰৰ ওচৰত ক্ষমা খোজা জাপানৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী বাতিলৰ বাবে ৰাজহুৱাকৈ ক্ষমা খোজাৰো প্ৰস্তাৱ দিয়া হৈছিল অখিল গগৈ একেখন পত্ৰতে অখিল গগৈয়ে উল্লেখ কৰিলে সকলো প্ৰস্তাৱ নাকচ কৰি অখিল গগৈ হৈ পৰিল ৰাষ্ট্ৰৰ অবাধ্য নাগৰিক ৰুদ্ধ হ'ল মুক্তিৰ সকলো পথ চৰ্তবোৰ নামানিলে অখিলক হত্যাৰ ভাবুকিও দিয়া হৈছিল 10 বছৰৰ কাৰাগাৰৰ ভাবুকিও দিয়া হৈছিল শাৰীৰিক আৰু মানসিক বহু অত্যাচাৰ কৰাৰ কথাও উল্লেখ কৰিলে পত্ৰখনত পত্ৰখনত অখিল গগৈয়ে লিখিলে শিৱসাগৰ বাসীয়ে মুক্ত আকাশৰ তললৈ উলিয়াই আনিব তাৰে গভীৰ প্ৰত্যাশাৰে বাট চাই আছে অখিল গগৈয়ে ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গহপুৰত এপিচিচিৰ সভাপতি ৰিপুণ বৰাই জোৰদাৰ গতি চলাইছে নিৰ্বাচনী প্ৰচাৰ কেতিয়াবা যদি চাহ শ্ৰমিকৰ মাজত কেতিয়াবা আকৌ বাইকত উঠি নিৰ্বাচনী প্ৰচাৰ চলাইছে ৰিপুণ বৰাই গহপুৰত এপিচিচিৰ সভাপতি ৰিপুণ বৰাই জোৰদাৰ গতিত চলাইছে নিৰ্বাচনী প্ৰচাৰ প্রসার কংগ্রেসের অতি ক্লাইমেক্সত গৈছে একেবারে শীর্ষত গৈছে উজনি অসমৰ আটাইকেটা সমষ্টি আর নর্থ আসামৰ সমষ্টি ইয়াত কংগ্রেসের পজিশন বেয়া কংগ্রেস ধরাশয়ী হব এনেকুৱা ধরনের খুব প্রসার চলিছিল কিন্তু দিন বাগৰি যোৱাৰ লগে লগে এটা দেখা গৈছে যে ইমান তুমুল প্রতিদ্বন্দ্বিতাত আহিছে আর এতিয়া যেটো দেখা গৈছে বিজেপি ধূলিস্যাত হব অসমত কংগ্রেসের নির্বাচনী প্রচার কিমান দূর আগবাড়িছে ৰিপুণ বৰাৰ মতে প্ৰচাৰ কংগ্ৰেছৰ অতি ক্লাইমেক্সত গৈছে একেবাৰে শীৰ্ষত গৈছে মোক গহপুৰ সমষ্টিত ৰাইজে অতি আন্তৰিকতাৰে আঁকোৱালি লৈছে ৰাইজৰ ল'ৰা হিচাপে আঁকোৱালি লৈছে কাৰণ মই ইয়াত সুদীৰ্ঘ দিন মই ৰাইজৰ সেৱা কৰিছোঁ অসমত 100% চৰকাৰ মহাজোঁট কংগ্ৰেছৰ নেতৃত্বত মহাজোঁটৰ চৰকাৰ হ'ব গহপুৰৰ পৰা পলাশ ফুকন নিউজ 18 অসম নৰ্থ ইষ্ট নির্বাচনী প্রচার মাজতে তুঙ্গত উঠিছে নেতার বাকযুদ্ধ এবার হাগ্রামা মহিলারী আর প্রমোদ বড়োর মাজত বাকযুদ্ধ হাগ্রামা মহিলার কটাক্ষ বিটিআর প্রধান প্রমোদ বড়োর হাগ্রামা মহিলারী অসমৰ মুখ্যমন্ত্রী হলে তলা লগা এদিনতে বিক্রি করব অসমখন যিখন বিটিসি পরিষদত 17 বছর হাগ্রামায় লুটিপুটি খালে সেইখন পরিষদ বড়ো ভাইসকলের তেজর বিনিময় সৃষ্টি হওয়া পরিষদ হাগ্রামা মহিলারী এজন ডাঙর ব্যাপারী NLFB রাজনৈতিক ষড়যন্ত্রত সৃষ্টি হওয়া সংগঠন না হাগ্রামা মহিলারীক প্রত্যুত্তর দিয়ে প্রমোদ বর্মে কয় যে মই অহিংস নীতি চলা ব্যক্তি হিংসাক মই কেতিয়াও সমর্থন নকরো চাওক হাগ্রামা মহিলারীয়ে মুখ্যমন্ত্রী হলে অসম একদিনতে তালা বন্ধ হব যি কাউন্সিলখনত তেখেতে 17 বছৰত লুটি পুটি কাউন্সিলটোক শেষ কৰি দিলে আৰু সেই কাউন্সিলখন বেলেগ নহয় বড়ো মানুহৰ তেজেৰে সৃষ্টি হোৱা কাউন্সিল নিজৰ দাদা ভাইৰ তেজেৰে সেই কাউন্সিলৰ প্ৰতি যদি তেখেতৰ দায়বদ্ধতা নাই কোনো অনুগত্য নাই কোনো অলপৰ ৰেচপেক্ট নাই আৰু অসমত আহিলে কি কৰিব অসমখন একদিনতে বিক্ৰী কৰি হ'ব হাগ্রামা মহিলাৰী সবচে ডাঙৰ বেপাৰী হ'ল হাগ্রামা মহিলাৰী ইচ্ছা চাওক আজমল ইফালে বেপাৰী হাগ্রামা মহিলাৰী বেপাৰত লগ লাগিছে আৰু গোটেইকেইটা যিটো টীম হৈছে মহাজোঁট ইয়াৰ এটাও ফেচ ভেলু নাই
নির্বাচনী প্রচার চলাব আজি পুনের অসমলৈ প্রধানমন্ত্রী নরেন্দ্র মোদী আজি বিহপুরিয়ার নারায়ণপুর আর সিপাঝাৰত নির্বাচনী সভাত অংশ লব মোদিয়ে বিহপুরিয়ার নারায়ণপুরত খামতি পথাৰত জনসভাত অংশ লব প্রধানমন্ত্রীগৰাকীয়ে মোদীর আগমনের ইতিমধ্যে আরক্ষী প্রশাসনে কটকটীয় নিরাপত্তার ব্যবস্থা করেছে মোদীর আগমনের বিজেপি শিবিরত এটা ব্যাপক উৎসাহ পরিলক্ষিত হয়েছে জানাইছো যে আজি দুটাকৈ কার্যসূচী আছে প্রধানমন্ত্রীগৰাকীর অসমলৈ আগমন নির্বাচনের প্রাক্ষণত আর বিহপুরিয়ার নারায়ণপুরত আজি আর সিপাঝাৰত আজি দুখনকৈ নির্বাচনী প্রচার সভাত অংশগ্রহণ করব প্রধানমন্ত্রীগৰাকীয়ে যার বাবে এটা ব্যাপক নিরাপত্তা বেচনী গড়ি তোলা হয়েছে দুইটা কার্যসূচীর চৌহদত সমান্তরালভাবে আমি জানাও যে আজি বহু বৃহৎ সংখ্যক জনতার আগমন ঘটিব বিহপুরিয়ালৈ আর ইতিমধ্যেই বিহপুরিয়ার নারায়ণপুরের খামতি পথাৰত জনসভাত অংশগ্রহণ করব প্রধানমন্ত্রীগৰাকীয়ে আর আরক্ষী প্রশাসনে এটা কটকটীয়া করে তুলিছে নিরাপত্তা ব্যবস্থার মাজত মাত্র এটা দিন বাকি আছে তারপরে প্রথম পর্যায়ের নির্বাচন আর যেহেতু আজি বুধবার আর দেখবলে পাওয়া গেছে যে নির্বাচন প্রচার চলাব পুনের অসমলৈ আজি প্রধানমন্ত্রীগৰাকীর আগমন ঘটিব মাজত মাত্র কিছু সময় বাকি আছে যেহেতু নির্বাচনী প্রচার এটা তুঙ্গত আর ইতিমধ্যে অধিসূচনা জারি করার পিছতে এই প্রথম পর্যায়ের যাচনের প্রচার অভিযান সেয়া সমাপ্ত করব লাগিব আজি শেষ দিন আর সিপাঝাৰত নির্বাচনী প্রচার সভাত আজি অংশগ্রহণ করব প্রধানমন্ত্রীগৰাকীয়ে বিহপুরিয়া নারায়ণপুর আর সিপাঝাৰ দুখনক নির্বাচনী প্রচার সভাত আজি অংশগ্রহণ করব প্রধানমন্ত্রীগৰাকীয়ে আর পূর্বী দেশ প্রচার এই মুহূর্ত নারায়ণপুরের সংযুক্ত হয়েছে আমার সাংবাদিক সঞ্জীব লাহন সঞ্জীব আপনার কাছে আইসো আর প্রধানমন্ত্রীগৰাকীর আগমন আজি কেই বজাত উপস্থিত হবহি কেনে ধরনের এটা প্রস্তুতি চলিছে নারায়ণপুরত হয় রশ্মিতা প্রধানমন্ত্রীগৰাকী বিয়লি চাৰে ৩ বজাত আহি উপস্থিত হবহি কিন্তু যখন নির্বাচনী সভা সেই সভাখন ২ বজাৰ পৰা আৰম্ভ হব বিহপুরিয়া সমষ্টিৰ অন্তর্গত বৰখামটি নারায়ণপুর বৰখামটি পথাৰত আর রশ্মিতা কব লাগিব মোদীর এই সভাখনে বিশেষ তাৎপর্য বহন করব যেহেতু উজনি অসমৰ আটাইকেইটা যদি সমষ্টিত চোৱা যায় তেতিয়াহলে বিজেপির যে ভেটি আছিলে সেয়া পূর্বর ভেটি অটুট নাই প্রত্যেকজন প্রার্থীর অবস্থা এটা ইমান ভাল নহয় বলে কব লাগিব আর আজি সভাখনে বিশেষ তাৎপর্য বহন করেছে আর সেই সকলক মাত্র এটা দিন আছে তার ভিতর যদি পূর্ব স্থানলৈ উভতাই আনিব পাৰে তেতিয়াহলে বিজেপিৰ কাৰণে ভাল লক্ষণ বুলি কব লাগিব আৰু ইতিমধ্যে মই সভাস্থলীত উপস্থিত আছো আৰু এই সভাস্থলী বৰখামটি পথাৰৰ এই সভাস্থলীতে লক্ষাধিক লোকৰ সন্মুখত প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাষণ দিয়াৰ কথা আছে বিয়লি ৩:৩০ বজাত আৰু একেবাৰে আজিৰ দিনটো একেবাৰে শেহৰ প্ৰগ্ৰেমটোৱে ইয়াত গ্ৰহণ কৰা হৈছে ইতিমধ্যে ইয়াত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে মই দেখুৱাবলৈ মোৰ সহযোগী দিনেশক অনুৰোধ জনাম সকলো ইয়াত সম্পূর্ণ হয়েছে প্রস্তুতি প্রায় সকলো সম্পূর্ণ হয়েছে যখন লোকক ইয়ালে অনা হব আর বিশেষত কব লাগবে রশ্মিতা এটা কথা যে কেবল বিহপুরিয়া সমষ্টির নহয় উজনি অসমের ধেমাজির দুটা সমষ্টি জোনাই আর ধেমাজি মাজুলী আর লক্ষিমপুর চারিটা সমষ্টি ঢকুয়াখানা লক্ষিমপুর নাওবৈশা আর বিহপুরিয়ার গহপুর সমষ্টিরপরা ইয়াত লোক সমবেত হব আর সকলে একটা পরিকল্পনা করেছে যে লক্ষাধিক লোক ইয়াত সমবেত হব আর উদ্দেশ্যে ভাষণ প্রদান করব দেশের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে আর এই যিমান মানুহ ইয়াক গোট খাব এটা কথা কব লাগিব যে বিহপুরিয়া সমষ্টিৰ কথা প্রথমেই কওঁ যে বিহপুরিয়া সমষ্টিত ইতিমধ্যে বিজেপি প্রার্থী অমিয় ভূঞাক প্রার্থিত্ব প্রদানক লৈ প্রথম অবস্থাত বিসম্বাদ আছিল অন্তদলীয় সংঘাত আছিল আর তার পিছতো আজিলৈকে কিন্তু সম্পূর্ণরূপে প্রার্থীগৰাকীয়ে সকলো দলীয় প্রার্থীর যেওঁলোকৰ মৰম খেয়াল বুটলিবলৈ সক্ষম হোৱা নাই এতিয়াও বিধায়ক পূর্বর বিধায়ক দেবানন্দ হাজৰিকাক মনোনয়ন নিদিয়াক লৈ এতিয়াও সংঘাত অব্যাহত আছে দলৰ মাজত ঠিক তেনেদৰে নাওবৈশা সমষ্টিটো আছিলে AIUDFৰ দখলত আর এইবার প্রার্থিত্ব তাত মিত্রজোঁটৰ প্রার্থী জয়ন্ত খাউণ্ডক প্রার্থিত্ব প্রদান করেছে কিন্তু তাতো দেখা পা গল যে বিজেপির এজন কার্যকর্তায় নির্দলীয়ভাবে থিয় হয়ে দিলে আর তার বিপরীতে যদি আমি লক্ষিমপুর সমষ্টিলৈ যাও তেতিয়াহলে নতুন এগৰাকী প্রার্থী প্রক্ষেপ করেছে মানব ডেকা আর মানব ডেকার AGP যে থাকবে লাগে মিত্রতা সেয়া বর্তমান নাই ইতিমধ্যে পূর্বর বিধায়ক উৎপল দত্তে এই যে অগপর প্রার্থিত্বলৈ মনোনয়ন দাখিল করেছে ঠিক তেনেদরে দেখা পাওয়া যায় যে আটাইকজন প্রার্থীর অবস্থা লক্ষিমপুরত ইমান ঠিক নহয় যদি আজি সভাখনে নরেন্দ্র মোদীর ভাষণ শুনার পিছত যদি কর্মীসকলে উৎসাহিত করব পারে তেতিয়াহলে এই প্রার্থীসকলের কারণে ভাল লক্ষণ বলে কব লাগিব আর রশ্মিতা বিয়লি ৩:৩০ বজাত আহি মোদী আহি ইয়াত উপস্থিত হব আর তার পূর্বে ২ বজাত আহি রাজ্যের বিভিন্ন বহুকেইজন নেতা আহি ইয়াত ভাষণ প্রদান করব বহুকেইজন ইয়াত উপস্থিত থাকিব আর দেখা পাওয়া যাব এই সভাখনের পিছত এই সকল প্রার্থী উজনি অসমের এই সকল প্রার্থীর ভাগ্য কোন দিশলৈ গতি করে সেয়াই আজি সভাখনের পিছত অন্তত অনুমান করিব পৰা হব রশ্মিতা
নিশ্চয়কৈ নিশ্চয়কৈ অনুমান কৰিব পৰা যাব যে কেনেধৰণে আচলতে এইবাৰ নিৰ্বাচনৰ গতি নিৰ্ণয় হয় আৰু নিশ্চয়কৈ নাৰায়ণপুৰ এইবাৰ আকৰ্ষণীয় হ'ব প্ৰতিদ্বন্দ্বিতা যিহেতু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে মিত্ৰজোঁটৰ বান খোৱাৰ পিছতো কিছুসংখ্যক অগ্ৰ প্ৰাৰ্থী আচলতে বিজেপি প্ৰাৰ্থীগৰাকীক সমৰ্থন দিব পৰা নাই বা তেওঁলোকে দিয়া নাই গতিকে নিশ্চয়কৈ আকৰ্ষণীয় হ'ব মাজত মাত্ৰ কিছুদিন বাকী আছে আৰু দেখিবলৈ পোৱা গৈছে যে সঞ্জীৱ যে প্ৰতিখন নিৰ্বাচনী সভাতে নিৰ্বাচনৰ প্ৰতিশ্ৰুতি বা নিৰ্বাচনৰ যিসমূহ প্ৰাক্ষণত কংগ্ৰেছে নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছে সমানভাৱে ভাৰতীয় জনতা পাৰ্টীয়ে যিকেইটা সংকল্প লৈছে সেই সংকল্প কেনেধৰণৰ প্ৰভাৱ পেলাব পাৰে আগন্তুক নিৰ্বাচনত নিশ্চিতভাৱে ক'ব লাগিব ৰশ্মিতা এটা কথা যে কংগ্ৰেছে যি পাঁচটা গেৰাণ্টিৰ কথা কৈছে সেয়াই কিন্তু সেয়াকে মূলত হিচাপত লৈ বিধায়ক প্ৰাক্তন বিধায়ক ভূপেন বৰাই বিৰপৰা সমষ্টিত চুকে কোণে প্ৰচাৰ কাৰ্য অব্যাহত ৰাখিছে আৰু সমানে সমানে অমীয় ভূঞাইও ঠিক তেওঁলোকৰ যিসমূহ ইস্তাহাৰৰ যি ইছ্যু বা তেওঁলোকৰ প্ৰতিশ্ৰুতি সেইসমূহ লৈ তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ কাৰ্য অব্যাহত ৰাখিছে কিন্তু এটা কথা ক'ব লাগিব যে বিৰপৰীয়া সমষ্টিত কিন্তু বিশেষত ক'ব লাগিব অসম জাতীয় পৰিষদৰ যিগৰাকী প্ৰাৰ্থী অচ্যুত শইকীয়া কিন্তু এটা কাৰণ হৈ পৰিব পাৰে যিহেতু অচ্যুত শইকীয়াৰ লগত যিসকলে এতিয়া নিৰ্বাচনী প্ৰচাৰত অংশ লৈ আছে বা তেওঁ সহযোগ যিসকলে দিছে আমি দেখিবলৈ পাইছিলোঁ 2016ত সেইসকল লোক কিন্তু আছিলে বিজেপিৰ শিবিৰত আৰু এটা ক'ব লাগিব যে 2016তো ঠিক এনেদৰেই নৰেন্দ্ৰ মোদীয়ে আহি বিৰপৰীয়া সমষ্টিত সভা অনুষ্ঠিত কৰিছিল আৰু তাৰ পিছতে দেৱানন্দ হাজৰিকাৰ কপাল তাৎক্ষণিকভাৱে ইউটাৰ্ণ লৈছিলে বুলি ক'ব লাগিব যিহেতু দেৱানন্দ হাজৰিকা আছিলে একেবাৰে নতুন প্ৰাৰ্থী তেতিয়া সেইটো সময়ত আৰু নৰেন্দ্ৰ মোদীৰ যিখন সভাখনৰ পিছতে দেখা পোৱা গৈছিলে যে সম্পূৰ্ণ বিজেপি পক্ষলৈ সম্পূৰ্ণ জোৰটো গুচি গৈছিলে ঠিক আজিও যদি নৰেন্দ্ৰ মোদীৰ সভাখনৰ পিছত অমীয় ভূঞাৰ পক্ষলৈ বতাহ যদি বয় তেতিয়াহ'লে মই পুনৰ কৈছোঁ যে ভাল লক্ষণ হ'ব আৰু যদি বৰ্তমান যিটো স্থিতি হৈ আছে যে যোৱাকালিলৈকে যিটো স্থিতিত আছে অমীয় ভূঞাৰ স্থিতি বা এই যে অসম জাতীয় পৰিষদৰ যি স্থিতি সেয়া যদি অটুট থাকে তেতিয়াহ'লে বিপদত পৰাৰ সম্ভাৱনা অধিক আৰু ক'ব লাগিব যে আমি এতিয়ালৈকে ইয়াত ৰাইজৰ উপস্থিতি আমি দেখা নাই ৰাইজ আহি আছে এই সভাখনলৈ যিহেতু সভাখন 2 বজাৰ পৰা আৰম্ভ হ'ব আৰু নৰেন্দ্ৰ মোদী আহি উপস্থিত হ'ব 3:30 বজাত আৰু সেই সময়লৈ আমি বাট চাব লাগিব মাজত মাত্ৰ কেইটামান ঘণ্টা আছে তাৰপিছত অন্তত নিশ্চিতভাৱে আমি এটা অনুমান কৰিব পাৰিম হয় ৰশ্মিতা হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আপোনালোক এই মুহূৰ্তত সঞ্জীৱ আৰু ইতিমধ্যে নাৰায়ণপুৰৰ পৰা সঞ্জীৱে দেখুৱালে যে কেনেধৰণৰ প্ৰস্তুতি বৰ্তমান চলিছে কিন্তু বৰ্তমান যিহেতু যথেষ্ট সোনকাল হৈ আছে বিয়লি 3:30 বজাতহে গৈ প্ৰধানমন্ত্ৰী তাত উপস্থিত হ'বগৈ গতিকে জনতাৰ সোধ এতিয়ালৈকে অহা নাই কিন্তু ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে নাৰায়ণপুৰত এইবাৰ এই যুঁজখন বৰ আচলতে সহজ নহ'ব ভাৰতীয় জনতা পাৰ্টীৰ বাবে অমীয় ভূঞাৰ বাবে আজি নিৰ্বাচনী প্ৰচাৰ চলাব সমান্তৰালভাৱে ইতিমধ্যেই তেওঁ উল্লেখ কৰিছে যে আগন্তুক নিৰ্বাচনত ই কেনেধৰণে প্ৰভাৱ পেলাব পাৰে যিহেতু বৰ্তমান নেতাই সলনি কৰিছে নিজৰ দল আৰু টিকট বঞ্চিত হোৱাৰ পিছতে নেতাই দল সলনি কৰাৰ পিছত এই যিসকল তৃণমূল পৰ্যায়ৰ কৰ্মী তেওঁলোক যথেষ্ট বিপদত পৰিছে তেওঁলোক আশ্বস্ত কৰিব পৰাকৈ আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে কেনেদৰে নিজৰ ভাষণ সম্বোধন কৰে সেয়া নিজকৈ লক্ষণীয় হ'ব ইতিমধ্যে জনাইছোঁ যে 3:30 বজাত আজি উপস্থিত হ'বহি নাৰায়ণপুৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ধেমাজিৰ গোগামুখত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ উদাত্ত ভাষণ 113 নং ধেমাজি বিধানসভা সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰীৰ হৈ লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচনী প্ৰচাৰ সভা চলাই গোগামুখত ভোটাৰ ৰাইজক উদ্দেশ্যি উদাত্ত ভাষণেৰে ৰাইজক আকৃষ্ট কৰাৰ প্ৰয়াস লুৰিণজ্যোতি গগৈৰ অসমৰ আকাশত জাতীয়তাবাদী বিজয় ধ্বজা উৰিব জাতীয় পৰিষদৰ তীব্ৰ বেগী ঘোঁৰা কোনেও ৰুদ্ধ কৰিব নোৱাৰে নামনিবাসীৰ জীৱন সম্পত্তি সুনিশ্চিত নোহোৱা পৰ্যন্ত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধৰ সিদ্ধান্ত অটল অসম জাতীয় পৰিষদ আনহাতে অসম জাতীয় পৰিষদক তুচ্ছতাচিল কৰা হিমন্তৰ অহংকাৰ বেছি দিনলৈ নহয় বুলি উল্লেখ কৰে সভাপতি লুৰিণজ্যোতি গগৈয়ে আশা ৰাখিছো এবাৰ চৰকাৰ আমি গঠন কৰিব পাৰিম অসমৰ জাতীয় সংকটৰ সময়ত ৰাজনৈতিকভাৱে জাতিটোক যদি ন্যায় দিব লাগে গণতান্ত্ৰিক অধিকাৰ আৰু অসমৰ জাতি জনগোষ্ঠীসমূহৰ অধিকাৰ আত্মনিয়ন্ত্ৰণ যদি প্ৰতিষ্ঠা কৰিব লাগে তেতিয়াহ'লে অসমৰ জনগণৰ শেষ ৰক্ষাৰ স্থল বা আধাৰ হ'ল জাতীয়তাবাদী সত্তা জাতীয় শক্তি ৰঙিয়া ডিমৌত বিৰোধী মহাজোঁটক তীব্ৰ কটাক্ষ মন্ত্ৰী ভৱেশ কলিতা ৰাইজৰ দলৰ প্ৰাৰ্থী হৰেশ্বৰ বৰ্মনে নিজেই বিক্ৰী হলেও নিৰ্বাচনত জয়ী হ'ব নোৱাৰে বুলি কটাক্ষ মন্ত্ৰী ভৱেশ কলিতাৰ আনহাতে ৰঙিয়াৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ডক্টৰ ভগৱান মিশ্ৰকো তীব্ৰ সমালোচনা কৰে ভৱেশ কলিতাই ৰঙিয়াত বিৰোধী মহাজোঁটক তীব্ৰ কটাক্ষ মন্ত্ৰী ভৱেশ কলিতাৰ ৰাইজৰ দলৰ প্ৰাৰ্থী হৰেশ্বৰ বৰ্মনে নিজেই বিক্ৰী হলেও নিৰ্বাচনত জয়ী হ'ব নোৱাৰে বুলি কটাক্ষ মন্ত্ৰী ভৱেশ কলিতাৰ নহয় বোধে মই তেওঁ নিজেও ক'ৰবাত বোলে মই বিক্ৰী গৈছোঁ তথাপিও নোৱাৰিব কি ইছ্যু কৰিব তেওঁলোকে সেই মাথোৱাৰীটো ক'ত তেওঁলোকে চিনিয়ে নাপায় মাথোৱাৰীটো ক'ত পানী ক'ত মই নামিছিলোঁ তেওঁলোকে চিনিয়ে নাপায় কাৰণ তেওঁলোকে হয় ভৱেশ কলিতা সাঁতুৰিব পাৰে তেওঁলোকে মোৰ লগত সাঁতুৰিব পাৰিব পানী খাই মৰিব
বিজেপি জনজাতিকরণের ক্ষেত্রে প্রতারণা করার অভিযোগ আক্রাসুর বিজেপির নির্বাচনী ইস্তাহারত কোচ রাজবংশীকে ধরে ছয় জনগোষ্ঠীর জনজাতিকরণের ক্ষেত্রে গুরুত্ব প্রদান নকরাত অসন্তুষ্টি প্রকাশ করেছে আক্রাসুয়ে। আগন্তুক নির্বাচনত বিজেপিক উচিত শিক্ষা দিয়ার হুঙ্কার আক্রাসুর। বিজেপিয়ে জনজাতিকরণের ক্ষেত্রে প্রতারণা করার অভিযোগ আনিছে আক্রাসুয়ে। বিজেপির নির্বাচনী ইস্তাহারত কোচ রাজবংশীকে ধরে ছয় জনগোষ্ঠীর জনজাতিকরণের ক্ষেত্রে গুরুত্ব প্রদান নকরাত এলাকে অসন্তুষ্টি ব্যক্ত করেছে। আগন্তুক নির্বাচনত বিজেপিক উচিত শিক্ষা দিয়ার হুঙ্কার দিছে আক্রাসুয়ে। বিজেপির সংকল্প পত্র মুক্তির পিছতে এই ক্ষোভ ব্যক্ত করেছে আক্রাসুয়ে। বিজেপিক পুনৰ শাসনলৈ আনিবলৈ ইজনৰ পিছত সিজন হাই প্ৰফাইল নেতাৰ আগমন ঘটিছে অসমলৈ। মঙলবাৰে হুজাই আৰু লামডিঙত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে শিলচৰত তিনিখন প্ৰচাৰ সভাত অংশ লয় উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। বিজেপিৰ শাসনকালতহে অসমৰ উন্নয়ন সম্ভৱ। বিজেপিৰ শাসনকালতহে অসমৰ নিবনুৱাই লাভ কৰে 50,000 কোটি টকা। হুজাইৰ বিহুতলি খেলপথাৰত হুজাইৰ প্ৰাৰ্থী ৰামকৃষ্ণ ঘোষৰ হৈ প্ৰচাৰ চলায় এই মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙৰ। বিবেকানন্দ ইউথ এম্পাৱাৰমেণ্ট যোজনাৰ অন্তৰ্গত 1,42,000 যুৱকক 50,000 ৰূপিয়া, 1,42,000 নৌজৱানক 50,000 ৰূপিয়া আপোনাৰ ৰোজগাৰ চলাবৰ বাবে দিয়া কা কাম এনে কিছুনে কিয়া হে তো সৰ্বানন্দ সোণোৱাল কি চৰকাৰ মে কিয়া হে ভাজপা কি চৰকাৰ। বিজেপিক পুনৰ শাসনলৈ আনিবলৈ ইজনৰ পিছত সিজন হাই প্ৰফাইল নেতাৰ আগমন ঘটিছে অসমলৈ। মঙলবাৰে কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে হুজাইৰ লগতে লামডিঙত শিবু মিশ্ৰৰ হৈ প্ৰচাৰ চলালে। পুরী সাবধানী বাকি হম ওই বাদে করেন পাঁচ বর্ষ পুরা করি।